হেল্ল' ৱেলকাম টু মাই চেনেল। আজি মই দেখুৱাম আপোনাক যে তামোলৰ পুলি কেনেকুৱা লৈ যায়, কেনেকুৱা ৰুৱে। তাৰ ওপৰত মোৰ বাইকটো মই ৰেডি কৰিলোঁ, এয়া বাইকখন মই ৰেডি কৰিছোঁ, পুলি লৈ যাম আমি এতিয়া। আপোনালোকে পুলিটো এনেকৈ ধৰণৰ বেগত কৰি লৈ ল'ব পাৰে, ইয়াত এটা বেগত 50টা জেগা হয় আৰু সেইটো বেগত মই লৈ ল'লোঁ 50টা। এই চাব পাৰে আপোনালোকে, ইয়াত আছে 50টা, ইয়াত আছে 50টা, টোটেল 100টা আছে। তো 100টা লৈ যাব পাৰিম। আৰু মই এবাৰ যিটো জেগাত গৈ আছোঁ ফৰ্মাপাৰ হয় জেগাটোৰ নাম, ইয়াৰ পৰা আপোনাৰ 13 কিলোমিটাৰ, ইয়াত আছে 50টা, ইয়াত আছে 50টা, টোটেল 100টা আছে। তো 100টা লৈ যাব পাৰিম। আৰু মই এবাৰ যিটো জেগাত গৈ আছোঁ ফৰ্মাপাৰ হয় জেগাটোৰ নাম, ইয়াৰ পৰা আপোনাৰ এয়া আৰু এখন বাইক আমাৰ ৰেডি হৈছে তামোলৰ পুলি লৈ ওলোৱা। এয়া বাইক আমি চাব পাৰে, ইয়াত আছে আপোনাৰ 500 80 আছে। এয়া তেওঁলোক দুজন উঠিছে বাইকত, তামোলৰ পুলি লৈ আমি ফৰ্মালৈ গৈ আছোঁ। বলক বলক অলপমান তেল ভৰোৱাই লওঁ আমি, এতিয়া আছোঁ আমি পেট্ৰল পাম্প, তেলটো লাগিবই। ডেৰা পাতাৰ বে কেইটা তুমি একলা তুমি যে মাৰ আমি আমাৰ নানা ঘৰত আহি বস্তি থৈছোঁ, তাতে অলপ ৰেষ্ট কৰিছোঁ, পানী চানি অলপ খাইছোঁ, এয়া পানী আৰু চৰবত খালোঁ অলৰেডি, চৰবত দেখুৱাবলৈ নাই। আমি অলপ ৰেষ্ট কৰিছোঁ, ৰেষ্ট কৰাৰ পিছত আমি আমাৰ মিছনটো কৰিম, যিটো মেইন আছিল তামোলৰ পুলি লগোৱা, ভিডিঅ'টো চাই থাকিব। বৰ্তমান আমি ঘৰত খোৱা বোৱা কৰি আমি ওলাইছোঁ, আমি এতিয়া আমাৰ গন্তব্য স্থান চাম আৰু 500 মিটাৰমান যাব লাগিব। ঠিক আছে, আহক।
এতিয়া আমি বাগান আহি পালোঁ। এইখন হৈছে আমাৰ বাগান, ইয়াতে আমি তামোলৰ পুলি ৰুম। চাই থাকক ভিডিঅ'। ইয়াত আমি তামোলৰ পুলি লগাই দিম, গাঁত কৰা হৈ গ'ল। আমি তামোলৰ পুলি কৈছোন ভাইটি, তামোলৰ পুলি লৈ আহা। আমি যে বাইকত কৰি আনিছিলোঁ লৈ আহা। এনেকুৱা দিবা, এনেকুৱা দিবা, হাতে ফাওতি ভাড়াই হ পিছত তেনেকুৱা নে এনেকুৱা। জুম কৰিলে ভিডিঅ' ফাটি যাব যে। আমি খামলা স্পেশাল বুঝছি, যার লাগে আমার লোক কন্টাক্ট করিও। 9954635562 খামলা নম্বর। ফোন নম্বর ইতিমধ্যে দিছে, মই স্ক্রিনত দি দিছো, আপনারা কন্টাক্ট করবেন। দেও বড় সুন্দর কাম করে, গোয়ারসেরা লাগানি 10 টাকা মাত্র, 10 টাকা 10 টাকা 10 টাকা 10 টাকা। আর এইয়া আমার মুকিত আহমেদ, তেও বড় কাম করে। আর এইয়া মাসুম, তেখেতে অকল খালি দেখাব পারে, রিপোর্টার। আর তেখেত হচ্ছে আমার ক্যামেরাম্যান, ইতিমধ্যে যিমানখিনি ক্যামেরা করা হয়েছে তেওয়ে করেছে। তেখেতরে অশেষ ধন্যবাদ। আর তেখেতর একটা ইউটিউব চ্যানেল আছে, মাসুম ইউহান বলে, আপনাদের সাবস্ক্রাইব করে দিব। এয়া হৈছে তামোলৰ পুলি, মাটিবিলাক বৰ ভালদৰে দিয়া হৈছে, চাব পাৰে আপোনালোকে। আপোনালোকে তলত নিশ্চয় কমেণ্টত জনাব কেনেকুৱা হ'ল আমাৰ এই লগোৱা যিটো চিষ্টেমত আমি লগাইছোঁ। এয়া হ'ল মুকিত আহমেদ, এয়া বাগানটো চাব পাৰে আমাৰ। কমেণ্ট কৰিব কেনেকুৱা লাগিল, আমাৰ এই বাগানটো কেনেকুৱা লাগিল নিশ্চয় জনাব।